Good morning everyone. কি খবৰ আপোনালোকৰ আশা ৰাখিছোঁ ভাল আপোনালোকৰ আৰু এটা নতুন ভিডিঅ'ৰে পুনৰবাৰ মোৰ ইউটিউব চেনেললৈকে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি হৈ গ'ল সানডে আৰু এতিয়া মই যাম জিমলৈকে আৰু জিম যোৱাৰ আগতে প্ৰি ৱৰ্কআউট মিল লৈছোঁ য'ত মই লৈছোঁ সান্দহগুৰি কিহৰ কাৰণে লৈছোঁ ৱৰ্কআউটৰ আগত অলপ জলদি ডাইজেষ্ট হোৱা কিবা এটা খাব লাগে সেইটো কাৰণে মই কাৰ্বছ হিচাপে মই সান্দহগুৰি লৈছোঁ লগত ফেটছৰ কাৰণে আছে এগছ আছে আৰু লগতে পিনাট বাটাৰ আছে আৰু ইয়াত এড কৰিছোঁ মই মৌজোল দেন মই লৈছোঁ একাপ ব্লেক কফি বহুত ষ্ট্ৰং হয় গতিকে এতিয়া মই মোৰ এই মিলটো লওঁ মিলটো লৈ পেলাই মই ওলাই যাওঁ জিমলৈকে আৰু দেখুৱাম আজি কি ৱৰ্কআউট কৰোঁ চ' চাই থাকক আহি পাই গ'লোঁ মই ৰুম এতিয়া মই বনাম মোৰ পষ্ট ৱৰ্কআউট মিল কি বনাম মই আপোনালোকক দেখুৱাম আৰু যিহেতু আজি আছে ৱৰ্ল্ড কাপ সেইটো কাৰণে হয়তো মই যোনখন দোকানৰ পৰা চিকেন লওঁ সেইখন বন্ধ আছিলে সেইটো কাৰণে মই অনলাইনকৈ অৰ্ডাৰ কৰোঁ মাজতে ফ্ৰেছকে বুলি এটা এপছ আছে তাৰ পৰা মই অৰ্ডাৰ কৰিছিলোঁ লাষ্ট টাইম মই পনীৰ অৰ্ডাৰ কৰিছিলোঁ খুব ধুনীয়া আছিলে ছফ্ট আছিলে আৰু আজি তাৰ পৰাই মই চিকেন লওঁ গতিকে আহি পোৱালৈকে মই মাছালা চাছালা ৰেডি কৰোঁ কাৰণ টাইম হৈ গৈছে গেম ষ্টাৰ্ট হোৱাৰ জল্দি বনাই পেলাই ষ্টাৰ্টিঙৰ পৰাই চাব লাগিব সেইটো কাৰণে মই এতিয়া কামখিনি কৰি লওঁ আৰু দেখুৱাই আছোঁ আপোনালোকক মই কি বনাম আহি পাই গ'ল চিকেন আৰু পেকিংটো খুব ধুনীয়াকৈ পেক চেক কৰি পেলাই দি পঠিয়াইছে এতিয়া উলিয়াই মই ধুই কৰি লওঁ ধুই কৰি পেলাই মই লাগি যাওঁ বনোৱাত আজি অৱশ্যে মই তেলত বনাম এনে জেনেৰেলি মই চিকেন বইলে খোৱা হয় আজি তেলত বনাম দেওবাৰ স্পেচিয়েল আৰু এবাৰ ঘৰ যাওঁতে শিকি আহিছোঁ নতুন ষ্টাইলত বনাবৰ কাৰণে য'ত মই ইয়াত প্ৰথমে বিলাহী নহৰু আৰু পিঁয়াজ দি পেলাই এটা ধুনীয়াকৈ পেষ্ট বনাই লৈছোঁ তাৰপিছত দিছোঁ আৰু ইয়াতে নিমখ তাৰপিছত চিকেন মছলা আৰু অলপমান জালুক দিম আৰু লগতে হালধি দিম চিকেন মছলা হালধি লগতে অলপ ব্লেক পেপাৰ এড কৰিছোঁ নিমখ অলপ দেৰিকৈ দিম
এতিয়া চিকেনখিনি এড কৰি দিম আৰু চিকেনখিনি ভালকৈ মিক্স কৰিবলৈ অলপ টাইম ফ্ৰাই কৰিলোঁ এতিয়া ইয়াত অলপ গৰম পানী দিম নিমখ এড কৰি দিওঁ আৰু এতিয়া মই চিকেনখিনি অলপ ঢাকি ৰাখিম 5-10 মিনিটৰ পিছত চিকেন হৈ যাব ৰেডি আৰু এতিয়া মই এটা চাইডে বহাই দিওঁ মোৰ ভাত আৰু ৰেডি হৈ গ'ল মোৰ পোষ্ট ৱৰ্কআউট মিল য'ত আছে ৰাইচ মই কাউণ্ট কৰা নাই কিমান আছে দেন চিকেন 200 গ্ৰাম আৰু লগতে এড কৰিছোঁ অলপ দৈ এতিয়া মই মোৰ পোষ্ট ৱৰ্কআউট মিল লওঁ আৰু লগতে খেল ষ্টাৰ্ট হৈ গ'ল সেইটো কাৰণে খেলো চাম দেন লগ পাম আপোনালোকক নেক্সট এটা নতুন ভিডিঅ'ত টিল দেন টেক কেয়াৰ গুড বাই